সন্থাই আজি প্রতিবাদ সাব্যস্ত কৰিছো, কারণ আমি দেখিবলৈ পাইছো যে উন্নয়নৰ নামত গোলাঘাট জিলাত আজি বহুদিনৰ পৰা ধৰি বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ গছবিলাক কাটি বন ধ্বংস কৰা আৰম্ভ হৈছে। গতিকে তাৰ প্ৰতিবাদ আমি জনাইছো, কাৰণ উন্নয়ন আমাক লাগে। উন্নয়ন আমি বিৰোধী নহয় ছাত্ৰ সন্থা, উন্নয়ন আমাক লাগিবই, কিন্তু উন্নয়ন লগাৰ লগে লগে একেলগে আমাৰ প্ৰকৃতি ভাৰসাম্য ৰক্ষা হ'ব লাগিব। প্ৰকৃতি ধ্বংস কৰি উন্নয়ন হ'ব এই কথা কেতিয়াও হ'ব নোৱাৰে। গতিকে সেইকাৰণে আজি আমি প্ৰতিবাদ কৰিছোঁ। আপোনালোকে সকলোৱে জানে এইখন গোলাঘাট বেজবৰুৱা গভ স্কুল, এই স্কুলখনত যিজোপা আমাৰ পিছফালে যিজোপা গছ আছে এই গছজোপাও কাটি পেলাব বিচাৰিছে উন্নয়নৰ নামত। গতিকে ইয়াৰ আগতেও বিভিন্ন সময়ত আমি কৈছোঁ যে বিভিন্ন সময়ত গোলাঘাটৰ গছবিলাক বন ধ্বংস কৰি থকা হৈছে। গতিকে এতিয়া শেহতীয়াকৈ এই চৰকাৰী স্কুলখনৰ বিদ্যালয়খনত থকা গছবিলাকো কাটিবৰ কাৰণে তেওঁলোকে ষড়যন্ত্ৰ কৰিছে। গতিকে ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। গতিকে এই বন ধ্বংস কাৰ্য বন্ধ কৰিব লাগিব, নহ'লে কিন্তু ছাত্ৰ সন্থাই প্ৰতিবাদ যে অব্যাহত থাকিব সেই কথা স্পষ্ট। কাৰণ শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ যে আমাৰ এইখন যিখন স্কুল চৰকাৰী স্কুল আছে, বেজবৰুৱা স্কুল আছে, বেজবৰুৱা বিদ্যালয়ত বিভিন্ন সময়ত ছাত্ৰ ছাত্ৰীসকলৰ এখন খেলপথাৰ নাই ছাত্ৰ ছাত্ৰীসকলে খেলিবৰ কাৰণে, এখনেই খেলপথাৰ আছে। গতিকে এই খেলপথাৰখনত আচলতে তেওঁলোকে এতিয়া শেহতীয়াকৈ প্ৰশাসনে এই খেলপথাৰখনো নাইকিয়া কৰিবৰ কাৰণে, এইফালেদি ৰাস্তা লৈ যাবৰ কাৰণে, ইয়াত গছ গছনি কাটি পেলাই ধ্বংস কৰিবৰ কাৰণে এটা ষড়যন্ত্ৰ কৰি বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীসকলে খেলা ধূলা কৰিব নোৱাৰা এটা পৰিৱেশৰ কাৰণে লৈ যাব বিচাৰিছে। গতিকে এই কথা কেতিয়াও মানি ল'ব নোৱাৰে। গতিকে আমি ছাত্ৰ সন্থাই প্ৰতিবাদ কৰিছোঁ, আৰু যেতিয়ালৈকে তেওঁলোকে সিদ্ধান্ত বাতিল নকৰে তেতিয়ালৈকে ছাত্ৰ সন্থাৰ এই প্ৰতিবাদ অব্যাহত থাকিব সেই কথা স্পষ্ট। আমি পুনৰ ক'ব খোজোঁ যে আমি ছাত্ৰ সন্থা উন্নয়নৰ বিৰোধী নহয়, আমি উন্নয়ন আমাক লাগিব, কিন্তু সেই উন্নয়ন নামত যাতে বন ধ্বংস নহয় তাৰ কাৰণে কঠোৰ যাতে আমি সকিয়ে দিছোঁ, যাতে এনেকুৱা ধৰণে বন ধ্বংস কৰিব নোৱাৰে তাৰ কাৰণেও তেওঁলোকে স্পষ্ট কৰি দিছোঁ যে তেওঁলোকে যাতে বন ধ্বংস কৰি শেষ কৰি তেওঁলোকে যাতে গোলাঘাটত উন্নয়নৰ যি ব্যৱস্থা কৰিম বুলি কৈছে এই কথা যাতে তেওঁলোকে কৰিব নোৱাৰে, তেওঁলোকে সতৰ্ক কৰি দিছোঁ।